মিঠা আছে ইয়াতে দি দিছোঁ ঠাণ্ডা ঠাণ্ডা গাখীৰ তাৰপিছত ব্ৰেকফাষ্ট কৰিলোঁ আৰু এতিয়া একদম গুড মৰ্নিং এইফালে চাওক মানে ৰাতিপুৱাই উঠি গ'লোঁ যদি এনেকুৱা বতৰ দেখিব খোজে ন এতিয়া 5টা 4:30টাৰ পৰা 5:30টাৰ ভিতৰত উঠিব লাগিব এইফালেতো ৰ'দ উঠিয়ে যায় ইমান গৰম ন চাৰিওফালে যদি আপুনি মনটো ভালে ৰাখিব বিচাৰে দেহটো সুস্থ ৰাখিব বিচাৰে এই গৰমৰ দিনতো তেতিয়াহ'লে ৰাতিপুৱা সোনকালে বিচনাৰ পৰা শুই উঠক আৰু প্ৰকৃতিৰ ঠাণ্ডা ঠাণ্ডা বতাহ লৈ লওক এয়া চাওক বিনছৰ বাবে ধুনীয়াকৈ চাইন লাগি গ'ল ৱাও চাওক 2 মাহমান হ'ল নে হোৱা নাই ফেন্দি ডাঙৰ হৈ গ'ল লাগিব এতিয়া এইফালে চাওক লাও তিতা কেৰেলা কিমান ধুনীয়াকৈ খেতিখিনি সজাইছে ন দেখিলেই কিবা এটা মন ভৰি যায় ৰাতিপুৱাই গধূলি দুবাৰ পানী তাৰপিছত এয়া চাওক কিমান মেহনত কৰি চাইন লগাই দিছে বিনছৰ বাবে তিতা কেৰেলাৰ বাবে খেতিয়ক আচলতে হয় আৰু মই দেখিছোঁ ইমান ধুনীয়াকৈ খেতি কৰিছে তো এতিয়া অলপ খোজ কাঢ়িবলৈ ওলাই যাওঁ কণীৰ জালিতে মানে হামিয়াই আছে চাওক বাহিৰত ওলাই আহিছোঁ পূৰা একদম ঠাণ্ডা ঠাণ্ডা বতাহ এতিয়া আছে অলপ পিছত পূৰা একদম তাপমাত্ৰা বহুতে হৈ যাব আৰু এয়া চাওক ৰাস্তাত মই এতিয়া অকলে লগতে কেইটা আছে ডগী কেইটা একদম পূৰা সন্ত্ৰাসৰ সৃষ্টি কৰি আছে বাকীসকলে নিজৰ কামত ব্যস্ত চাগে আৰু ৰাতিপুৱাই খোজ কাঢ়িবলৈ গৈ ইয়ালৈ আহিলোঁ পদিনাৰ পাতেৰে এটি ধুনীয়া ৰেচিপি বনাম বুলি ভাবিছোঁ হয়তো নেক্সট ভিডিঅ'টোত ৰেচিপিটো আহিব আপোনালোকে ভিডিঅ'সমূহ চাই থাকিব বহুতেই মজাদাৰ হ'বলৈ গৈ আছে এয়া হৈছে মোৰ ৰাতিপুৱাৰ ব্ৰেকফাষ্ট প্ৰথমতে খাম কল তাৰপিছত অলপ দেৰিকৈ এয়া হ'ব ডাব নাৰিকলৰ পানী এইফালে চাওক মৌচুমী ইমান মানে ফ্ৰিজত নথলে শুকাই যায় পূৰা একদম শুকান বতৰ ইয়াতে কেৱল জাহাজী কলটোহে পোৱা যায় অসমৰ দৰে বিভিন্ন তৰহৰ কল ইয়াত পোৱা নাযায় আৰু তো জানেই কিমান গৰমতে মানে 2 দিনত বা 3 দিনত শেষে কৰিব লাগিব নহ'লে পকি একদম অৱস্থাই নোহোৱা হৈ যায় তো ৰাতিপুৱাৰ ব্ৰেকফাষ্ট হৈ গ'ল ৰাতিপুৱাই খালোঁ কল তাৰপিছত ব্ৰেকফাষ্ট কৰিলোঁ আৰু এতিয়া একদম ডাব নাৰিকল এইটোতো খাবই ইমান গৰম মানে ইয়াতে ডাব নাৰিকলটো মানে আপোনাৰ বহুতে শৰীৰটো ঠাণ্ডা কৰি ৰাখে আৰু মোৰ বাবেতো যথেষ্টই প্ৰয়োজন দেখিছে পূৰা একদম পানীৰে ভৰপূৰ ফেণ্টাৰ বটল খুলিলে যেনেকুৱা নাৰিকলৰো তেনেকুৱাই হৈছে চাওক আচলতে এনেদৰে কাটিলেও ঠিকেই আছিল হৈ গ'ল পূৰা ভৰপূৰ পানী আছে ইয়াতে বেছি নাথাকে 1 গিলাচ মানে থাকে আৰু এয়া চাওক মই ওপৰৰ এইখিনি কাটিবলৈ লওঁতেই চিটিকি গৈছে পানী আৰু দোকানীসকলে কিমান কাটে ন কিমান অনুমান হৈ যায় তেওঁলোকৰ অভ্যাসৰ কৰ্ণপথে কৰে তো আমি এইখিনি কাটিব লওঁতেই পৰিব খোজে তেওঁলোকেতো ওপৰৰখিনি কাটিয়ে আনে ইমান বেছি আইডিয়া হৈ যায় তেওঁলোকৰ মানে এনেকুৱা নাৰিকল কাটিবলৈ বিৰাটে সহজ ভিতৰত মলাই আছে মানে এইখিনি চাওক একদম মলাইলৈকে আনা নাই ঘৰত যিহেতু কিয় আনিম ন বাহিৰত হ'লেতো এনেই পেলাই দি আহোঁ বাৰু কিন্তু মলাইখিনিও খাম বহুত টেষ্টি লাগে মিঠা আছে অলপ গাইজ এই পাচলিবিধ আপুনি আগতে ক'ৰবাত দেখিছিল নে বাৰু এয়া চাওক ইয়াক তিন্দা বুলি কয় ইয়াতে মই দেখা নাছিলোঁ আগতে ইয়াতে আহি দেখিলোঁ বহুত বেছি টেষ্টি নহয় কিন্তু মানে কোমোৰাৰ দৰেই হয় বস্তুটো তিন্দা বুলি কয় তিন্দাৰ চব্জি বনাই ফ্ৰাই কৰিও খায়
তো আজি মই বনাম তিনিটা ভাবিলোঁ আপোনালোকৰ লগতে শ্বেয়াৰ কৰোঁ যিহেতু অসমত নাপায় এইটো বস্তু নাপায় মানে মই দেখা নাই কিন্তু ক'ৰবাত যদি পায় মই নাজানো বাৰু তো আজি তিনিটাৰ চব্জি বনাম কেনেকুৱা লাগে শ্বেয়াৰ কৰিম যদি সম্ভৱ হয় আপোনালোকৰ লগত আৰু এয়া চাওক মই চব্জি মানে বাকলি গুচাবলৈ এইখন ব্যৱহাৰ কৰোঁ কিছু চব্জি বহুত ধুনীয়াকৈ বাকলিখিনি উলিওৱাত সহায় হয় আপোনালোকেও ব্যৱহাৰ কৰিবচোন এয়া চাওক কোমোৰাৰ দৰে হয় ভিতৰখিনি আৰু ৰান্ধিবও লাগে কোমোৰাৰ দৰে মাত্ৰ ইয়াতে অকণমান বিলাহী দি দিব লাগে এয়া মই বনালোঁ ডাঠাৰ পাত মানে মৰিচা শাক ডাঠা শাক লগতে আলু দি দিছোঁ তামাম আইৰণ পোৱা যায় চাগে ইয়াতে দেখিছেনে আলুৰ কালাৰটো ৰঙাই গৈছে একদম আৰু এতিয়া হৈ গ'ল সন্ধিয়া সময় মই আজি বনাবলৈ গৈ আছোঁ মেংগো মিল্কশ্বেক আৰু বহুতে ইজি ৰেচিপি হয় ভিডিঅ'টো শেষলৈকে চাই থাকিব এয়া লৈ লৈছোঁ পকা আম দুটা যিহেতু আমি দুয়োৰে বাবে বনাম আৰু লগতে এয়া লৈছোঁ ফ্ৰিজৰ পৰা উলিওৱা ঠাণ্ডা গাখীৰ এয়া চাওক গ্ৰাইণ্ডাৰ জাৰত মেংগোখিনি দি দিছোঁ তাৰ লগতে ঠাণ্ডা গাখীৰখিনি ঢালি দিছোঁ আৰু ইয়াতে আপুনি যিমানখিনি মিঠা বিচাৰে সিমান পৰিমাণত মই প্ৰায় 2-3 চামুচে দিওঁ এনেদৰে মেংগো শ্বেক বনালে এয়া দি দিছোঁ ইয়াতে চেনিখিনি এতিয়া ভালদৰে মিক্সাৰ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰিম বহুতেই ইজি হয় এইটো প্ৰচেছটো মাত্ৰ 3টা বস্তুৰে প্ৰয়োজন হয় মেংগো মিল্ক আৰু চুগাৰ তো এয়া হৈ গ'ল মেংগো শ্বেক ৰেডি এই গৰমৰ বতৰত আপোনালোকেও এনেদৰে বনাই খাই চাবচোন দেই আৰু বনাই খাই কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব যদি ভাল লাগে প্লিজ ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে যিসকলে আমাৰ পেজটোত নতুনকৈ আহিছে ফ'ল' কৰি দিব যিসকলে ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চলি আছে কিমান স্পীড মেংগো শ্বেক চিয়াৰ চাফা একদম এক জাৰ হৈছিলে এইফালে চাফা তামাম টেষ্টি লাগিছে এইবাৰ প্ৰথম খালোঁ মেংগো শ্বেক আৰু গাইজ চাওক আজি মই কিমান ধুনীয়াকৈ কাম কৰিলোঁ ফেব্ৰিক হয় এয়া আগতে বহুতে কৰিছিলোঁ বাৰু মেখেলা চাদৰো বনাইছিলোঁ তো ইয়াতে যিহেতু বিৰাট গৰম হয় ফেন দিলে যিহেতু মানে ফেব্ৰিকবোৰ শুকাই যায় তো কৰিবলৈকে দিগদাৰ হয় অলপ ফেন কুলাৰত শুকাই যায় যিহেতু বতৰটো এতিয়া বহুতেই গৰম তথাপিও ৰাতিপুৱা টাইমতে অলপ ঠাণ্ডা আছিলে মানে সেইখিনি সময়তে ফেন বন্ধ কৰি মই এয়া বনালোঁ দেখিছে কেনেকুৱা লাগিছে গাইজ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব বহু দিনৰ মূৰত এটা নতুন কাম কৰিলোঁ এইফালে চাওক মোৰ লগত আছিলে ৰেড কালাৰ येलो ब्लू और ये ब्लैक और ये येलो और ये ब्लू से ये कलर बनाया मैंने ग्रीन कलर हो गया তো গাইজ আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ পুনৰবাৰ লৈ আহিম নতুন এটি ধুনীয়া ভিডিঅ' তেতিয়ালৈকে বাই বাই টেক কেয়াৰ